নমস্কাৰ এমৰত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ যি সকল মহিলাই মাইক্ৰ ফাইনেন্সৰ ঋণ লৈছিল সেই সকল মহিলাৰ কাৰণে অসম চৰকাৰে ঘোষণা কৰিলে নতুন আঁচনি তো যি সকল মহিলাই মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণ কৰিছিল সেই সকল মহিলাই বা আপোনালোকৰ পৰিয়ালৰ কোনো সদস্যই যদি মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণ কৰিছিল তেন্তে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব কিয়নো অসম চৰকাৰে নতুনকৈ মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণ কৰা মহিলাসকলৰ কাৰণে কি আঁচনি ঘোষণা কৰিছে আপোনালোকক এইটো ভিডিঅ'ৰ মাজত বিস্তাৰিত জনাই দিম তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ তো আপোনালোকে স্ক্ৰীনত সাধাৰণ এখন আপডেট ইতিমধ্যে আমাৰ হাতত আহি পৰিছে আপডেটটোত কি লিখা আছে পঢ়ি শুনাই দিছোঁ ইয়াতে লিখা আছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি দিছপুৰত অনুষ্ঠিত কেবিনেট বৈঠকত মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণকাৰীসকলক সকাহ দিবলৈ এলানি গুৰুত্বপূৰ্ণ সিদ্ধান্তত অনুমোদন জনায় আমাৰ চৰকাৰে অৰ্থনৈতিকভাৱে অনগ্ৰসৰসকলৰ উন্নয়নৰ বাবে অবিৰত কাম কৰি যাব তো অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে কেবিনেট বৈঠকত এখন সিদ্ধান্ত গ্ৰহণ কৰিছে যিসকল মহিলাই মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণ কৰিছিল সেই সকল মহিলাৰ কাৰণে অসম চৰকাৰে এখন নতুন আঁচনি ঘোষণা কৰিব তো এই বিষয়ত এখন নটিফিকেশ্যন জাৰি কৰিছে নটিফিকেশ্যনত কি লিখা আছে আপোনালোকক ষ্টেপ বাই ষ্টেপ পঢ়ি শুনাই দিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকক তো ইয়াতে লিখা আছে মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণকাৰীলৈ সকাহ অসম মাইক্ৰ ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021ৰ তৃতীয় পৰ্যায়ৰ অনুমোদন তো অসম চৰকাৰে 2021 চনত আৰম্ভ কৰিছিল মাইক্ৰ ফাইনেন্স উদগনি আৰু সকাহ আঁচনি এই আঁচনি আৰম্ভ কৰাৰ পিছত প্ৰথম পৰ্যায় আৰু দ্বিতীয় পৰ্যায়ৰ আবেদন কিন্তু অসম চৰকাৰে ইতিমধ্যে গ্ৰহণ কৰিছে এতিয়া আকৌ নতুনকৈ আৰম্ভ কৰিবলৈ গৈ আছে অসম মাইক্ৰ ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021ৰ তৃতীয় পৰ্যায় তো তৃতীয় পৰ্যায়ত কোনসকল মহিলাক সাঙুৰি ল'ব এই বিষয়ত অসম চৰকাৰে কি কৈছে এতিয়া আপোনালোকক জনাই আছোঁ ইয়াতে লিখা আছে সাঙুৰি লোৱা ঋণ লওঁতাসকল তো এই বিষয়ত প্ৰথমে কোৱা হৈছে একাউণ্টত NPAত পৰিণত হোৱা মাইক্ৰ ফাইনেন্সৰ ঋণ লওঁতা তাৰপিছত দ্বিতীয় নম্বৰত কোৱা হৈছে 31 মাৰ্চ 2021 লৈকে 25,000 টকা বকেয়া মূলধন থকা ANP একাউণ্টধাৰী তাৰপিছত আৰু কোৱা হৈছে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত NPA একাউণ্টধাৰী ঋণ লওঁতাসকলক সাঙুৰি লোৱা হোৱা নাছিল তাৰপিছত কোৱা হৈছে লাভালাভৰ ভিতৰত কৈছে ঋণ লওঁতাসকলৰ একাউণ্টসমূহ গ্ৰীণ হোৱাৰ লগে লগে তেওঁলোকে বিত্ত আৰু বিত্তীয় প্ৰতিষ্ঠানৰ আনুষ্ঠানিক উৎসৰ পৰা পুনৰ ঋণ ল'বলৈ সক্ষম হ'ব তাৰপিছত কোৱা হৈছে পুঁজি বিতৰণ অসম চৰকাৰে কোনখন আঁচনিত কিমান টকাৰ পুঁজি বিতৰণ কৰিছে এই বিষয়ত কোৱা হৈছে প্ৰথম পৰ্যায়ৰ আঁচনিৰ অধীনত 8.73 লাখ গৰাকী হিতাধিকাৰীলৈ অসম চৰকাৰে 1600 কোটি টকা প্ৰদান কৰিছিল তাৰপিছত দ্বিতীয় পৰ্যায়ৰ অধীনত 98,000 গৰাকী হিতাধিকাৰীলৈ 190 কোটি টকা অসম চৰকাৰে প্ৰদান কৰিছিল তাৰপিছত লিখা আছে 37 ঋণদাতা প্ৰতিষ্ঠানৰ সৈতে অসম মাইক্ৰ ফাইনেন্স উদগনি সকাহ আঁচনি 2021ৰ অধীনত হোৱা বুজাবুজিৰ চুক্তি মেদ 31 মাৰ্চ 2024 লৈ বৃদ্ধি কৰিছে তো অসম চৰকাৰে 37খন ঋণদাতা প্ৰতিষ্ঠানৰ সৈতে বুজাবুজিৰ চুক্তিৰ সময়সীমা কিন্তু 31 মাৰ্চ 2024 চনলৈ বৃদ্ধি কৰিছে তো যিসকল মহিলাই মাইক্ৰ ফাইনেন্স উদগনি আৰু সকাহ আঁচনিৰ প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত নিজৰ নাম অন্তৰ্ভুক্ত কৰিব পৰা নাই সেই সকল মহিলাৰ কাৰণে অসম চৰকাৰে অতি শীঘ্ৰে তৃতীয় পৰ্যায়ৰ আবেদন আৰম্ভ কৰিব তো আবেদন আৰম্ভ হোৱাৰ লগে লগে আপোনালোকক ভিডিঅ' বনাই জনাই